Sorry, de. Moi, te or bhoni ek dipamuni. Oh shit! Ekto me kide. Heno zura ni. Nai nai, ba mutke du bosor dang. Oh, hani ke? Pise apuni? Moi rakesa zurka. Oh, nizar buli? Kela ni gompala. Bye, apunar kotha koye thake. কবো কবো একে লগৰ নহয় জানো বাকি কোৱা কেলে আহিলা মোৰ মানে বাক বস্তু এটা দিব লাগে থানাত ঠিক আছে যা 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 ও মাই গড আরে ইমান একে থাকিলে মানু বা ধৰিব নোৱাইদে ধুনীয়া কিন্তু এ ৰাকেশ আ কমলক দেখছা কমল কমল নাই তো এ বস্তু এটা আনবা দিলু আলোহি ৰখি আছে খাও বস্তু ইচ্ছা হোৱা নাই এ বস্তুটা এ কেটো হ'ব পাৰো বস্তু তুতুমনি ভনেজনী খাইলা খেকে দে কোন তুতুমনিৰ বইনিয়া এই মাত্ৰ যে খুমাই গল পাগল এই মাত্ৰ যাতো দেখোন তুতুমনিয়ে হয় হে হেজনে তুতুমনি ভনিয়া এক দীপামনি এ পাগল সসমা কলি চাব লাগে হি আমাৰ তুতুমনি হয় বাজি মাৰিব অ মাৰিম কে টকা মাৰিব 100 টকা মই 100 টকা মাৰি হাত ছোৱা নকৰো তাতকে বেছি কিমান মাৰিব লাষ্ট কক 500 মাৰিব অ মাৰিম দে হসাই কছু কি হসা মাত্ৰ তই এটা কাম কৰ কমলে আহিলে তাৰাতাৰি পঠাই দিবি অ সসমা তুল বসুদা কি পাঁচশ বাজিটো থাকিল কিন্তু থাকিল তই কমল আহিলে তাড়াতাড়ি পঠাই দিবি আলহী ৰখি আছে বাকী পইচাটো লাগে চালা থানাখনো এনেকুৱা বুঢ়া পুলিচ থাকে নে আজি খালে বেঙেনা নিজৰ বুলি তাৰমানে আমাৰ বসুদাক আপোনাৰ পচন্দ হৈছে ন এনে ঠিকেই আছে দেখাই শুনাই ভালেই পিছে স্বভাৱ চৰিত্ৰ ভাল হলেই ভাল আৰু নাই নাই আপুনি সেইটো একেবাৰেই চিন্তা নকৰিব তাতে চাকৰিয়াল মানুহ ভালকৈ খুৱাব পাৰিব পিন্ধাব পাৰিব অবশ্যে বয়সটো অকণমান হৈছে কিন্তু এইটো বয়সলৈকে কোনো ছোৱালী এজনীৰ লগত বদনাম শুনা নাই কিন্তু দেই আৰু আটাইতকৈ ডাঙৰ কথা কি জানে নে আজিলৈকে বসুদাই ৰাগিয়াল বস্তু মুখতেই দি পোৱা নাই অ টুটু এজনী টুটুমণি টুটুমণি অ টুটুমণি এখেত আমাৰ মিতিৰ মানে মানে এখেতৰ ছোৱালীক আমাৰ বসুদালৈ দিম বুলি ঠিক কৈছে অ হয় নেকি সেইটো কাৰণে বসুদাকে থানাতে লগ কৰি যাম বুলি আহিলে ভাল কৰিলে দেই এওঁ এইখন থানাতে কাম কৰে নেকি হয় হয় মই টুটুমণি এইখন থানাৰে পুলিচ কিন্তু পুলিচৰ ড্ৰেছ নাই যে আমাৰ ষ্টাফৰ এজনে চিনেমা কৰিছে নহয় ইমান ভাল অভিনয় কৰিছে চিনেমাখনো বৰ ভাল হৈছে চাই বৰ ভাল লাগিল আচলতে কি জানে পুলিচৰ চাকৰি কৰোঁ যে সময় মিলাব নোৱাৰো তাকে ভাবিলো আজিয়ে চাই আহোঁ তাৰ মানে তোমালোকৰ থানাটো অভিনয় কৰা মানুহ আছে যেন পাইছো আমাৰ কেকেদা বৰ ভাল অভিনয় কৰে জানেনে পিছে আপোনাৰ ছোৱালীৰ নাম কি মোৰ ছোৱালীৰ নাম জোনালী বৰুৱা এইবাৰ বিএ পাছ কৰিছে ঘৰতে বহি আছে আৰু হল বুলি তুমি থানা কামেই চিনেমা চাবলৈ গলা যে হাৰে মইতো নাযাওঁ বুলিহে কৈছিলো কিন্তু কি কৰিবা কেকেদা নামানে মানা নাই কাৰণে মই গলো আৰু চৰকাৰী চাকৰি কৰিলা বুলিয়ে নাযাবানে ফূৰ্তি নকৰিবানে পিছে এটা কথা ময়ো বহুদিন টকি চাবলৈ যোৱা নাইহে টকি মানে বুজি নোপোৱা আমাৰ দিনত আকৌ চিনেমাক টকি বুলি কৈছিলে এওঁ গুচি গ'ল যে এওঁ তেনেকুৱাই মই যে চিনেমা চাব গ'লো এইবোৰ জ্বলন আপুনি বহক মই ইউনিফৰ্মযোৰ চেঞ্জ কৰি আহোঁ দেই ঠিক আছে যোৱা ছোৱালীজনীয়ে মোক কিবা বেয়া পাই ওলাই গ'ল নেকি বাৰু সহযোগ কৰিলে ৰত্নকুবীৰ এষ্ট্ৰলজাৰ কিৰুয়ক ৰত্নকুবীৰ এটি নাম খাটি ৰত্ন উচিত দাম Colgate Dentist Kasojai number one brand. Idea 4Z, the biggest small change is here. Tata Discon, join of building. Vim Liquid, new Vim Zel, just one spoon. The GOD Marathon M5 Plus, with a really long battery life. Amul, the taste of India. Anmol Mary, ultra light. Tea time bite. Aru. Notun Dove Pink. Soft, smooth, glowing salar babe.